চিনেমা নাচা বুলি কোৱাটো ভুল আচলতে, কাৰণ অসমীয়া চিনেমা চাব লাগে বুলিহে ক'ব লাগে। আমি সদায় সেইটো কৰোঁ, সেইটো মই নিজে উলিয়াইছিলোঁ, এইখন দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম মিছন চাইনাৰ সময়ত। চ' সেইটো সি ভুল কথা এটা কৈছে বাৰু, কিন্তু সিমানটো পঢ়া শুনা ল'ৰা, পঢ়াব সি পাৰিব, কাম কৰিব পাৰিব। খালি ফিল্ম ফেডাৰেণ্টি অৱ আছামৰ আমাৰ গোটেই মেম্বাৰখিনি যিমানখিনি আছে, আমাৰ 600-700 মেম্বাৰ আছে, তেওঁলোকে আচলতে মানে চিনেমাৰ লগত জড়িত এজন অভিজ্ঞ মানুহক বিচাৰিছিলে, কথাটো সেইটো। কিন্তু সিমানটো যিহেতু ডেকা ল'ৰা আৰু পঢ়া শুনা আছে, মিউজিকৰ লগত জড়িত, যদি ভালকৈ চিন্তা চৰ্চা কৰে সি ভাল কামেই কৰিব। মই হিন্দী গান কৰি আছোঁ তিনিটামান, আৰু কাম চলি আছে, নেক্সট ইয়েৰ নতুন বছৰত ৰিলিজ কৰিম, ভিডিঅ' চিডিঅ' বাকী আছে, বাকী মিউজিকৰ কাম কৰি আছোঁ ষ্টুডিঅ'ত। ত' তিনিটামান হিন্দী গান ৰিলিজ কৰিম বুলি ভাবিছোঁ, এইবাৰ বহুদিন কৰা নাই হিন্দী গান, এইবাৰ ভাল ভাল তিনিটা গান ৰিলিজ কৰিম। কাইলৈ তেনেকৈ নাই কাইলৈ, কাৰণ দিনটো সেই মিউজিক কোম্পানী লঞ্চৰ নামত 4 ঘণ্টামান লাগিব আমাক। চ' ৰাতিপুৱাৰ পৰা আমি জ্যোতি চিত্ৰভৱনত গোটেই অকল মেডিয়া থাকিব বাৰু, মেডিয়াৰ মানুহৰ কাৰণে তাত কিবা কিবি ব্যৱস্থাও কৰা হৈছে, আৰু আমি একেলগে কেনেকৈনো সুন্দৰকৈ মিউজিক কোম্পানী, প্ৰথমবাৰ মই মিউজিক কোম্পানী খুলিছোঁ, মিউজিক ইভেন ইউটিউব চেনেলো প্ৰথম খুলিছোঁ মই, আগতে মই কেতিয়াও খোলা নাই। জুবিন গাৰ্গ মিউজিক বুলি এবাৰ ইউটিউব চেনেল এটা আহিব, য'ত মই মোৰ গানবিলাক হেৰি কৰিম, বিভিন্ন কথা, বিভিন্ন আলাপ আলোচনা চলিব সেই চেনেলৰ মাজেদি ৰাইজৰ লগত। আৰু মিউজিক কোম্পানীটো এইটো কাৰণে খুলিছোঁ যে মিউজিক কোম্পানীটো অকল মোৰ নিজৰ কাৰণে খোলা নাই, মই নতুন আপকামিং যিখিনি আৰ্টিষ্ট আছে তেওঁলোকে সদায় বাহিৰৰ কোম্পানীৰ লগত টাই আপ কৰি পেলাই গান ৰিলিজ কৰিবলগীয়া হয়, সেইটো যাতে নহয়, সেইটো আমাৰ কোম্পানীৰ লগত। এতিয়া ধনী ৰেকৰ্ডছ আছে, আমি ধনীৰ লগতো কাম কৰোঁ, এতিয়া ধনী আছে, জুবিন গাৰ্গ মিউজিক আহিছে এতিয়া। চ' আমি আমাৰ কোম্পানীৰ ফালৰ পৰা আমি অসমীয়া গান, আমাৰ নিজৰ গান, আমাৰ নতুন নতুন আৰ্টিষ্টৰ গান আমি ৰিলিজ কৰিম, সেইটো এটা। এইটো আয়ুৰ সুন্দৰী হস্পিটেলৰ ফালৰ পৰা মোৰ লগত এটা বিশেষ অনুষ্ঠান আমি আয়োজন কৰা হ'ল আজি আইতাসকলৰ কাৰণে। মই যোৱাবাৰো তেখেতসকলৰ আমাৰ ঘৰত গৈছিলোঁ, অলপ সময় কটাই আহিছোঁ একেলগে। আৰু জন্মদিন বুলি এতিয়া কাইলৈ মোৰ কিবা এটা কাৰ্যসূচী আছে, সকলোৱে গম পাইছে মানে মিউজিক কোম্পানী খুলিছোঁ, জুবিন গাৰ্গ মিউজিক বুলি কাইলৈ আমি লঞ্চ কৰিম সেইটো, আৰু মনৰেগনা গানটোৰ প্ৰথম টিজাৰ কাইলৈ অ'পেনিং হ'ব। চ' সেইকাৰণে আজি কৰিলোঁ আমি, কালিৰ মানে কালি কৰা কথা আছিলে কিন্তু কাইলৈ প্ৰব্লেম হ'ব বুলি আমি আজি অনুষ্ঠানটো কৰিলোঁ। আৰু কম্বল আৰু ট্ৰাভেল এনেকৈ কিবা কিবি গৰম কাপোৰ দিয়া হৈছে তেখেতসকলক, প্ৰায় 30 গৰাকী আইতা। আৰু ভৱিষ্যতে আমি আয়ুৰ সুন্দৰীৰ ফালৰ পৰা একেলগে আমি আৰু কিবা কিবি কাৰ্যসূচী হাতত ল'ম, সামাজিক কাৰ্যসূচী, ছ'চিয়েল ৱৰ্ক। আৰু তেখেতসকলৰ এটা টোটেল হেলথ চেক আপ কৰা হৈছে আজি আয়ুৰ সুন্দৰীত সকলো গোটেইখিনি আইতাৰ। চ' মই ভাবোঁ তেখেতসকল যথেষ্ট আনন্দিত এই আমাৰ পৰা এইখিনি সুবিধা লাভ কৰি, আৰু ভৱিষ্যতে আৰু কাম কৰি যাম, আপোনালোকে সহযোগিতা কৰিব, তাকে লৈ ধন্যবাদ জনাইছোঁ। নতুন বছৰ আছে, মোৰ চিনেমা এখনৰ প্লেন কৰি আছোঁ, আৰু 2খন চিনেমা ৰিলিজ বাকী আছে, কৰোণাৰ কাৰণে আমি ৰিলিজ দিয়া নাছিলোঁ। চ' নেক্সট ইয়েৰ নতুন বছৰত আমি ৰিলিজ দিম বুলি ভাবিছোঁ। ডক্টৰ বেজবৰুৱা আপোনালোকে জানে, আগৰ এখন ছুপাৰহিট চিনেমা আকৌ বনোৱা হৈছে য'ত মই এক্টিং কৰিছোঁ, সেইখন ৰিলিজ হ'ব, ৰাজনীতি ৰিলিজ হ'ব, যোদ্ধা বুলি এখন ৰিলিজ হ'ব, মই মিউজিক কৰিছোঁ। ত' কেইবাখনো চিনেমা লাইন আপ হৈ আছে। আচলতে চিনেমা ইণ্ডাষ্ট্ৰিটো অকণমান উঠি অহাৰ সময়তে কৰোণা আহি পেলাই আকৌ ডাউন হৈ গ'ল, এতিয়া আকৌ আমি চেষ্টা কৰি পেলাই আকৌ চিনেমা ইণ্ডাষ্ট্ৰিটো ওপৰলৈ আনিব লাগিব। চ' সেইটো এটা দায়িত্ব আছে নতুন বছৰত, আৰু তাৰোপৰি বাকী কাম কাজ চলি থাকিব, নতুন নতুন কাম, নতুন নতুন গান, নতুন নতুন চিন্তা পৰিকল্পনা, কল্পনা বুলি নকওঁ, মই কল্পনা বুলি কওঁ। মই সেইদিনা চিনেমা চাব গৈছিলোঁ, মই চিনেমা হলটো দেখিছোঁ প্ৰায় 50% অকুপেঞ্চি দিছে, মানুহে চাইছে গৈ পেলাই। চ' সমাধি ক্ষেত্ৰটো খুলিব, নিশ্চয় খুলিব, নতুন বছৰত খুলি দিব চাগে। চিনেমা হল এতিয়া কেইটামান হল কিন্তু বন্ধ হৈছে যদিও, তাত আকৌ নতুন নতুন হলৰ প্লেন চলিছে। এতিয়া উদেশনাথ শুনিছোঁ 2টা হল খুলিব নতুন, তাত শ্বপিং মল হ'ব। চ' সেইধৰণে হ'লে বেয়া নহয় যদি 1টা হলৰ জেগাত 2টা হল কৰিব পাৰি, শ্বপিং মলো থাকিলে, চিনেমা হলো থাকিলে। কিন্তু চিনেমা হল বহুত দৰকাৰী বস্তু অসমত, আমাৰ অতি চিনেমা হলৰ সংখ্যা তেনেই কম, আমাক আচলতে 150-200মান চিনেমা হল লাগে গোটেই অসমত, তেতিয়াহে আমি ভালকৈ এখন চিনেমা চাৰ্কুলেট কৰিব পাৰোঁ আৰু মানুহে চাব পাৰিব। তেতিয়া আচলতে জিৰণি তেনেকৈ ল'বলৈ দিগদাৰ, কিন্তু মই আজিকালি অলপ সোনকালে খোৱা আৰম্ভ কৰিছোঁ, ঘৰত সোনকালে আহোঁ, আৰু আগতে যেনেকৈ লেট নাইট ৰাতিপুৱালৈকে কাম কৰিছিলোঁ আজিকালি নকৰোঁ, সেইটো বন্ধ কৰিছোঁ। আৰু দৰৱ দিছে, বিভিন্ন দৰৱ সেইবিলাক খাই আছোঁ, 1 মাহ 1.5 মাহৰ কাৰণে দৰৱ খাব দিছে, তাৰপিছত তাকো আৰু চেক আপ কৰিব চাগে, কৰি দৰৱ সাল সলনি হ'ব চাগে। চ' তাৰ কাৰণে ৰৈ আছোঁ, আৰু বাকী কাম চলাই আছোঁ, কামটো চলি থাকিব লাগিব, কাম বন্ধ কৰিলে কেনেকৈ। আমি
আমাৰ নিজৰ ভিতৰত আমি আলাপ আলোচনা কৰি থাকোঁ এই বিষয়ে যে কি কৰিব পাৰি, নতুন কি কাম প্ৰচেষ্টা হাতত ল'ব পাৰি। আৰু এতিয়া সীমান্ত আহিছে, বিদ্যাসাগৰ আহিছে, এইফালে জিতুলাটো আছেই বাৰু, আগৰ পৰা আছে। চ' আমি আলাপ আলোচনাৰ মাজেৰে চাওঁচোন কি কৰিব পাৰোঁ, নতুন কি প্ৰচেষ্টা ল'ব পাৰি আৰ্টিষ্টখিনিৰ কাৰণে। কিন্তু আৰ্টিষ্টখিনিৰ কাৰণে আমি চিন্তা কৰিয়ে আছোঁ আৰু সহায়টোতো আমি কৰি আছোঁ 3 বছৰ ধৰি। কিন্তু মানে পাৰ্চনেলি সহায় কৰি কৰি কিমান সহায় কৰোঁ কথাটো তেনেকুৱা। গতিকে যদি সকলোৱে মিলিজুলি কিবা এটা ভাল কাম এটা কৰিব পাৰি আৰ্টিষ্টখিনিৰ কাৰণে, থিয়েটাৰে হওক, চিনেমা ইণ্ডাষ্ট্ৰী হওক, মিউজিক ইণ্ডাষ্ট্ৰী হওক, তেতিয়া সকলোৰে কাৰণে ভাল হ'ব। কিন্তু এই প্ৰচেষ্টা আমাৰ আছে, এইটো উদ্দেশ্য আছে আমাৰ মাজত।